নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ ৰাতিপুৱাৰ প্ৰথমটো খবৰ দৰ্শকসকল মহানগৰীত প্ৰচণ্ড বৃষ্টিপাতৰ লগতে বিজুলী আৰু ঢেৰেকনি বৃষ্টিপাতৰ ফলত ঠায়ে ঠায়ে কৃত্ৰিম বানপানী হৈ পৰিছে প্ৰচণ্ড বৰষুণ বজ্ৰপাতত এতিয়ালৈকে অহা নাই কোনো ক্ষয়ক্ষতিৰ খবৰ পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল গুৱাহাটী মহানগৰীত প্ৰচণ্ড বৃষ্টিপাত আৰু বিজুলীৰ ঢেৰেকনি হয় ঠায়ে ঠায়ে কৃত্ৰিম বানপানী হৈ পৰিছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল ঘৰত কাম কৰা মানুহ ৰাখে নেকি তেন্তে আপুনি সাৱধান হওক এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই সঘনাই বাতৰিৰ শিৰোনাম দখল কৰি আছে বন কৰা শিশু কিশোৰী নিৰ্যাতনৰ ঘটনা নাইবা ঘৰত কাম কৰা লোকক হাতত মৃত্যু হোৱা মালিকৰ ঘটনা যাৰ বাবে এইবাৰ কঠোৰ হোৱাৰ দিশে অগ্ৰসৰ হৈ পৰিছে অসম চৰকাৰ আজি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাৰ শৰৎকালীন অধিৱেশনত কয় কিছু গুৰুত্বপূৰ্ণ কথা অতি শীঘ্ৰেই ৰাজ্যৰ ঘৰুৱা সহায়ক নিয়োগ কৰা পৰিয়ালবোৰে আৰক্ষীৰ প্ৰক্ৰিয়া চলাব লাগিব লগতে ৰাজ্য চৰকাৰে ইয়াৰ বাবে কঠোৰ আইন অনাৰ চিন্তা কৰি থকাৰ বাবে বিভিন্ন দায়বদ্ধতামূলক ব্যৱস্থা অনুসৰণ কৰিব লাগিব পাৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত জনায় যে বিজেপি চৰকাৰে ঘৰুৱা সহায়ক হিচাপে কাম কৰা লোকসকলক সুৰক্ষা দিবলৈ এখন আইন আনিব যি মানৱ সৰবৰাহ ঘটনাসমূহ পোনপটীয়াকৈ প্ৰভাৱিত কৰিব মুখ্যমন্ত্ৰী ইয়াকে কয় যে এটা মানসিকতা আছে যে যেতিয়া শিশু বা কিশোৰীক কামৰ উদ্দেশ্যে আন ৰাজ্যলৈ লৈ যোৱা হয় ইয়াক মানৱ সৰবৰাহ বুলি গণ্য কৰা হয় কিন্তু যেতিয়া একেটা শিশুক ঘৰুৱা সহায়ক হিচাপে অসমে বেলেগ জিলা বা স্থানলৈ যোৱা হয় ইয়াক উপেক্ষা কৰা হয় মই বিশ্বাস কৰোঁ যে 14 বছৰৰ তলৰ শিশু পিতৃ মাতৃৰ পৰা পৃথক হৈছে সি এক প্ৰকাৰৰ সৰবৰাহ এইদৰে কাৰণত ৰাজ্য চৰকাৰ এনে এই আইন অনাৰ পৰিকল্পনা হাতত লৈছে এই মুহূৰ্তত আগবাঢ়িছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ এটা ডাঙৰ খবৰ দৰ্শকসকল সকলোৰ বাবে জানিবলগীয়া খবৰ অহা 15 ছেপ্টেম্বৰত সীমিত বন্ধ ঘোষণা অসম চৰকাৰৰ মাধৱদেৱৰ তিথি উপলক্ষে ঘোষণা কৰা হৈছে সীমিত বন্ধ 14 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 15 ছেপ্টেম্বৰত সীমিত বন্ধ ঘোষণা পূৰ্বৰ অধিসূচনাত 14 ছেপ্টেম্বৰত দিয়া হৈছিল বন্ধ মাধৱদেৱৰ তিথি উপলক্ষে ঘোষণা কৰা হৈছে সীমিত বন্ধ ৰাতিপুৱাৰ আন এটা খবৰ হৈছে দৰ্শকসকল ভাৰতীয় ক্ৰিকেট দলে টি20 বিশ্বকাপৰ ভাৰতীয় ক্ৰিকেট দলৰ সদস্যৰ নাম ঘোষণা কৰে আৰু এই মুহূৰ্তত আপোনালোকক এই সদস্যসকল অৰ্থাৎ খেলুৱৈসকলৰ নাম জনাবলৈ লৈছো জগৰপ্ৰতি বুমৰা আৰু হৰ্ষল পেটেল দললৈ উভতি আহিছে আনহাতে মোহাম্মদ শামী আৰু দীপক চহৰক বাছনি কৰা হোৱা নাই এই দলত অৱশ্যে শামী আৰু চহৰক টেষ্ট বাই খেলুৱৈ হিচাপে দলত ৰাখিছে এই দল খেলুৱৈৰ লগতে শ্ৰেয়াছ আয়াৰ আৰু ৰবি বিশ্বইকো খেলুৱৈ হিচাপে ৰখা হৈছে ৰবীন্দ্ৰনাথ জাদেজাও 15 জনীয়া দলত নাই আঘাতৰ বাবে তেওঁ দলত অংশ নহব এছিয়া কাপৰ সময়ত জাদেজাই আঘাতপ্ৰাপ্ত হৈছিল জাদেজাৰ অস্ত্ৰোপচাৰ কৰা হৈছে আৰু প্ৰায় 4 পৰা 5 মাহ খেলিব নোৱাৰিব জাদেজাৰ ঠাইত অক্ষৰ পেটেলক বাছনি কৰা হৈছে ইয়াৰ উপৰি দ্ৰুত বলাৰ আবেশ খানেও বিশ্বকাপ দলত স্থান লাভ কৰা নাই টিম ইণ্ডিয়াৰ হৈ ভাৰতীয় দলত 4জন বেটছমেন 2জন উইকেট কিপাৰ 4জন অলৰাউণ্ডাৰ 1জন স্পিনাৰ আৰু 4জন দ্ৰুত বলাৰ অন্তৰ্ভুক্ত কৰা হৈছে একে সময়তে 2জন দ্ৰুত বলাৰ 1জন স্পিনাৰ আৰু 1জন বেটছমেন টেষ্ট বাইট থাকিব ঘোষণা কৰা হৈছে দলটোত ৰোহিত শৰ্মা অধিনায়ক
KL ৰাহুলক উপ অধিনায়ক, বিৰাট কোহলি, সূৰ্য কুমাৰ যাদৱ, দীপক হুডা, ঋষভ পন্ট উইকেট কিপাৰ, দিনেশ কাৰ্তিক উইকেট কিপাৰ, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ চন্দ্ৰ অশ্বিন, যুজবেন্দ্ৰ চহল, অক্ষয় পেটেল, জগতপ্ৰতীপ বুমৰা, ভুৱনেশ্বৰ কুমাৰ, হৰ্ষল পেটেল আৰু অৰ্ষদীপ সিং এইসকলৰ নাম ঘোষণা কৰা হৈছে কিছু সময়ৰ আগতে। যিহেতু দৰ্শকসকল অহা 2 অক্টোবৰত গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত আৰম্ভ হ'ব ভাৰত আৰু সাউথ আফ্ৰিকাৰ মাজত মহাৰণ অৰ্থাৎ এই খেলখন। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে দৰ্শকসকল সোমবাৰৰ পৰা আৰম্ভ হয় অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন আৰু এই অধিৱেশনৰ প্ৰথম দিনটোতে বিধানসভাৰ ভিতৰতে বাহিৰা মাদ্ৰাসা ভংগা বিষয়ক লৈ AIUDFৰ দল সৰব হৈ পৰা দেখা যায়। আনকি অধিৱেশনৰ প্ৰথম দিনটোত বিধানসভাৰ বাহিৰত সংবাদ মাধ্যমৰ আগত AIUDFৰ বিধায়ক আব্দুৰ ৰছিদ মণ্ডলে মাদ্ৰাসা ভংগা বিষয়ক লৈ ব্যক্ত কৰে নিজৰ প্ৰতিক্ৰিয়া। AIUDFৰ বিধায়কগৰাকীয়ে কয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰৰ জিহাদীৰ নামত মাদ্ৰাসাক টাৰ্গেট কৰি লৈছে। এই মুহূৰ্তত আগবঢ়াইছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল জানিবলগীয়া খবৰ, মহানগৰীৰ মালিগাঁও নাৰ্চাৰীত অগ্নিকাণ্ড, দপদপকৈ হঠাৎ জ্বলি উঠিল এখন দুচকীয়া বাহন। কথমপি প্ৰাণ ৰক্ষা পৰিল বাহনখনত থকা এহাল দম্পতীৰ। জানিব পৰা মতে সঞ্জীৱ দাস নামৰ ব্যক্তিজনে পত্নীসহ কামাখ্যা মন্দিৰ অভিমুখে আহি আছিল। তেনেতে হঠাৎ গৰম হৈ ৰাজপথত দপদপাই জ্বলি উঠিল পালচাৰ বাইকখন। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী লোক উপস্থিত হয় যদিও ইতিমধ্যে সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাইকখন। যান্ত্ৰিক বিজুতিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। দিবলৈ লৈছো ৰাতিপুৱাৰ শেষৰ খবৰটো। দৰ্শকসকল, গোৱালপাৰাৰ ৰংজুলিত দুৰ্ঘটনা, পথৰ ওপৰতে বাগৰিল এখন যাত্ৰীবাহী বাছ আৰু এই মুহূৰ্তত বাছখন দেখুৱাবলৈ লৈছো। দৰ্শকসকল, এইখন আছিল বাছ। গোৱালপাৰাৰ ৰংজুলিৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাগ্ৰস্ত হৈছে এই যাত্ৰীবাহী বাছখন। তীব্ৰবেগী বাছ এখনে নিয়ন্ত্ৰণ হেৰুৱাই 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰে। দৰ্শকসকলে এই ভিডিঅ'টোৰ মাধ্যমেৰে ৰাতিপুৱাৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ।